গুড মর্নিং লিডার্স, বেষ্টিজৰ তৰফৰ পৰা আজি পোনপ্ৰথমবাৰৰ বাবে থ্ৰী ৰিপাৰ্চেছ অফাৰ দিছে এপ্ৰিল মান্থত। আৰু সেইকেইটাৰ ওপৰত আজি মই আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু মোৰ এই ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ ফাৰ্ষ্ট অফাৰটো হৈছে 800 টকাৰ যদি আপোনালোকে প্ৰডাক্ট পাৰ্চেছ কৰে আপোনালোকক এটা পকেট পাৰফিউম ফ্ৰী দিছে 1 টকাত। ইয়াৰ পিছত আমাক যদি 1800 টকাৰ প্ৰডাক্ট লয় আমলাৰ এটা বটল ফ্ৰী দিছে 1 টকাত। ইয়াৰ পিছত আমাক কি দিছে চাওক, যদি আপোনালোকে 2500 টকাৰ প্ৰডাক্ট পাৰ্চেছ কৰে আৰু লগতে যদি এটা শ্লিপিং মাস্ক আৰু এটা আপোনালোকে হেণ্ড এণ্ড বডি ক্ৰীম বিলিং কৰে আপোনালোকে, তাত আপোনালোকে ফ্ৰী পাব এছিয়'ৰ মেডিকেল ৱাটাৰ এটা ফ্ৰী পাব 1 টকাত। ইয়াৰ পিছত আমাৰ অফাৰটো হ'ল আপোনালোকে যদি 3300 টকাৰ প্ৰডাক্ট পাৰ্চেছ কৰে আপোনালোকক এটা স্প্ৰাইলিনা এটা বটল এটা ফ্ৰী দিছে 1 টকাত। এইটো হ'ল আমাৰ মান্থলি ৰিপাৰ্চেছ যিটো অফাৰ দিয়া হয় সেইটো হ'ল ইয়াত আমাৰ অফাৰ দিছে। ইয়াৰ পিছতো আমাৰ অফাৰ হ'ল মান্থলি। নেক্সট অফাৰটো হ'ল আমাৰ এছিয়'ৰ নেচাৰেল ফেচিয়েল ফ্ৰম, এই যদি এইটো প্ৰডাক্ট যদি আপোনালোকে পাৰ্চেছ কৰে 25% ডিস্কাউণ্ট দিয়া হৈছে ইয়াত। 18 এপ্ৰিলৰ পৰা 26 এপ্ৰিললৈকে আপোনালোকে এইটো ভেলিড থাকিব। আপোনালোকে আপোনাৰ নিয়াৰেষ্ট DLCPৰ পৰা গৈ কিনি আপোনালোকে পাৰ্চেছ কৰক 25% স্পেচিয়েল ডিস্কাউণ্ট। এই অফাৰটো হ'ল আমাৰ স্পেচিয়েল হেল্থ স্কিম, যিটো আপোনালোকে যদি ছাপ্লিমেণ্ট আৰু আয়ুষ শান্তিৰ ওপৰত আপোনালোকে যদি 2000 টকাৰ প্ৰডাক্ট পাৰ্চেছ কৰে লগতে আপোনালোকে পাব এছিয়'ৰ হেণ্ড ক্লিনজিং জেল এটা পাব 500 ml 1 টকাত। সেইটো আছিল আমাৰ, এই তিনিটা আছিলে আমাৰ এই বেষ্টিজৰ তৰফৰ পৰা দিয়ে এপ্ৰিল মান্থৰ দুবাৰ ৰিপাৰ্চেছ অফাৰ। তো গতিকে আপোনালোকক এইখিনিতে আজিৰ এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু মোৰ এই ইউটিউব চেনেলটোৰ ভিডিঅ' শেষলৈকে চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ, উইছ ইউ ৱেলথ।